নমস্কাৰ এটি নতুন প্ৰয়াসৰ সৈতে আমাৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আজি মাতৃ দিৱস মা এনে দি অনুভৱ এনে এটি শব্দ যাক বুজাবলৈ কোনো ভাষা নাথাকে কেৱল মমতাৰ পৰহ মমতাৰ পৰহ এক অদৃশ্য বান্ধৱী জন্মৰ পৰা মৃত্যুলৈ যিয়ে আমাক ধৰি ৰাখে মা নাই মানে একো নাই শূন্য দুঘৰী তলৰ মাটি নাই মা আমাৰ সাহস আৰু প্ৰেৰণা মা আমাৰ জীৱন চালিকা শক্তি মা আমাৰ ছাৰদৰেই লগৰীয়া মা ভালে থাকক পৃথিৱীৰ সকলো মাতৃয়ে ভালে থাকক পৃথিৱীৰ সকলো মাতৃয়ে সন্তানক দিয়া মমতাৰ স্পৰ্শবোৰ প্ৰতিজন মানুহৰ হৃদয়ত থাকক মমতাৰ স্পৰ্শ যেতিয়ালৈ মানুহ অনুভৱ কৰি থাকিব তেতিয়ালৈ মানৱতা জীয়াই থাকিব মানুহৰ মাজত পৃথিৱীখন ধুনীয়া হৈ থাকক কোনো মাতৃয়ে সন্তানক এৰি থাকিবলগীয়া নহওক কোনো সন্তানে মাতৃক অকলশৰীয়া নকৰক মমতাৰ বান্ধোনত জীৱন পৰিক্ৰমা অতিক্ৰম কৰক খালে থাকক সকলো তাৰেই আশা কৰি সকলো মাতৃলৈ যাচিছোঁ মাতৃ দিৱসৰ শুভেচ্ছা আৰু প্ৰণাম আৰু আজি মাতৃদিৱসুলিয়েই শ্ৰদ্ধাৰ মণিকুন্তলা ভট্টাচাৰ্য বাইদেৱৰ কবিতা আদি পাঠ কৰিবলৈ প্ৰয়াস কৰিছোঁ আৰু তাৰ মাজতে শ্ৰীযুত অৰূপজ্যোতি হালৈচাৰে মাতৃ দিৱস বুলি এখন ছবিও আঁকি দিছে আৰু বাঁহি বজাইছে মোৰ ফতিজা প্ৰীতম ভৰতভাজে এই গোটেইখিনি সংলগ্ন কৰি আজিৰ এই প্ৰয়াসটিক আপোনালোকলৈ আগবঢ়াইছোঁ তেন্তে বলক আজিৰ প্ৰয়াসটিৰ মাজলৈ যাওঁ কবিতাৰ শিৰোনাম মা কবি মণিকুন্তলা ভট্টাচাৰ্য আকাশত যোন নাই পৃথিৱীত নাই জোনাকীৰ পোহৰ কিন্তু মই এনেকৈ খোজকাঢ়িছোঁ যেন মোৰ চৌপাশে পোহৰীৰ পোহৰ এৰা এয়া মই তোমাৰ ওচৰলৈ আহিছোঁ মা স্কুলৰ পৰা উভতা এজনী সৰু ছোৱালীৰ দৰেই পুৱাতে ওলাই যোৱা চৰাইৰ বাবে সন্ধিয়ালৈকে কেনেকৈ ৰৈ থাকে উদং বাঁহটো মই জানো তোমাক মোৰ সেই বাঁহটো যেন লাগে মা চিৰকাল দুহাত মেলি তুমিয়েইটো আদৰিব খোজা মোক কেনেকৈ মোক উপজাইছিলা প্ৰতিপালন কৰিছিলা সমস্ত পৃথিৱীৰ পৰা আঁৰ কৰি কেনেকৈ পাণ কৰাইছিলা অমৃত এইবোৰ কথাৰ প্ৰতিটো শব্দ তুমি নক'লেও মই জানো কাৰণ তোমাৰ দৰে ময়ো এদিন মাতৃ হ'লো কুলাৰ শিশুৰ মুখলৈ যিমানে চালোঁ মা মই নিজৰ মাজত বিচাৰি পালোঁ বিশ্বাস কৰা মা সম্পৰ্ক ছিঙি যেতিয়া বিদায় দিছিলা মোক নতুন এখন সংসাৰ গঢ়িবলৈ বেইৰ তলত বহুৱাইছিলা যেতিয়া দেহত সানি দিছিলা মাহ হালধি বিশ্বাস কৰা মা মই কান্দিব পৰা নাছিলোঁ এনে লাগিছিল যেন ফলি পুথি হাতত দি ভালদৰে ধুৱাই পখলাই তুমি আকৌ এবাৰলৈ পঠিয়াবলৈ লৈছা মোৰ পাঠশালালৈ সেই পাঠশালা যোৰ গা ধোৱা পানীত বিচাৰি নাপায় কোনেও মোৰ চকুলো সেই চকুলো তোমাৰ পৰা দূৰ হোৱাৰ যন্ত্ৰণা তাৰ পাছতে মই হাঁহি হাঁহি তোমালৈ চিঠি লিখোমা জানো মোলৈ তোমাৰ মৰম নকমে তথাপি এচুকত নীৰলৈ ৰৈ চাই থাকোঁ মোৰ প্ৰাপ্যখিনি কেনেকৈ গুচি গৈছে তোমাৰ জোৱাই নাতিলৈ কোনো অভিযোগ নাই মা তুমি নোহোৱা হ'লে মই ক'ত তুমি নাম এটা নিদিয়া হ'লে আজি মোৰ পৰিচয় কি তুমি বন্তি নজ্বলোৱা হ'লে মোৰ উন্নতি ক'ত ঘৰ এৰি অকলেই বিদেশলৈ গৈছোঁ তুমি গুজি দিছা হাতত এপাহ নিৰ্মালি মই সুকলমে ঘূৰি আহিলোঁ মা কাৰণ তুমি মোৰ লগত গৈছিলা তুমি লগত থাকিলে ভয় কিহৰ হাজাৰজনৰ সন্মুখত ভাষণ দি দিব পাৰোঁ ক'ব খোজা সত্য নিৰ্ভয় প্ৰকাশিব পাৰোঁ তুমি আছা বাবেই মা পিতাৰ শ্ৰাদ্ধটো মই কান্দিব নোৱাৰোঁ ভাবি আচৰিত হওঁ যে পৃথিৱীৰ প্ৰতিজনৰ একোগৰাকী মাতৃ আছে তোমাৰ দৰে সেইসকল মাতৃয়েও বন্তি জ্বলায় সন্তানৰ বাবে সন্তানৰ বাবে হাঁহে কান্দে সেইবাবে শত্ৰুকো মই ক্ষমা কৰি দিওঁ মা কোনো মাতৃয়ে কষ্ট পোৱাতো মই ভাবিবও নোৱাৰোঁ সেই সকলো মাতৃৰ মাজত যে তুমি তোমাৰ বাবেই মা বাৰম্বাৰ অস্ত্ৰ সম্বৰণ বাৰম্বাৰ শত্ৰু ক্ষমা বাৰম্বাৰ মই উভতি আহোঁ কৃত্ৰিম পৃথিৱীৰ পৰা প্ৰতি সন্ধিয়া বাঁহলৈ উভতা চৰাইজনীৰ দৰে